নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছো। আজি মই বনাব লৈছো বেঙেনা খাই ভাল পোৱা সকলৰ বাবে এটা স্পেচিয়েল ডিশ বেঙেনাৰ ভৰ্তা, যাক বেংগন কা ভৰ্তা বুলিও কোৱা হয়। এই ডিশটো ইমানেই সোৱাদৰ হ'ব, যি বেঙেনা খাই ভাল নাপায় সেও কিন্তু এই ডিশটো খুজি খুজি খাব। আহক দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু লগতে বনোৱাৰ পদ্ধতিটোও চাই লওঁ আহক। এইখিনিতে এটা কথা মই কৈছো আপোনালোকক, যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যদি এতিয়া সাবস্ক্ৰাইব কৰা নাই এইমাত্ৰ সাবস্ক্ৰাইব কৰি লওক আৰু লগতে বেল আইকনটো দবাই দিয়ক, যাতে আপোনালোকে মই ৰেচিপিবোৰ আপলোড কৰাৰ লগে লগে গম পাই যায় আৰু চাব পাৰে। প্ৰিয় দৰ্শক, আপোনালোকে মোৰ এই চেনেলটোৰ বিষয়ে আপোনাৰ পৰিয়ালবৰ্গ বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক তেনেহলে বনাই চাওঁ বেংগন কা ভৰ্তা। বেঙেনাৰ ভৰ্তা বনাবৰ কাৰণে মই দুটা মিডিয়াম আকাৰৰ ভোলা বেঙেনা লৈছোঁ। আপোনালোকে কুচিয়া বেঙেনাও ল'ব পাৰে। ভালদৰে ধুই পৰিষ্কাৰ কৰি কাপোৰেৰে মুচি শুকুৱাই লৈছোঁ। এতিয়া ইয়াৰে ওপৰত তেল লগাই দিম। তেল লগাই দিলে বেঙেনা পোৰাৰ পিছত বাকলি চেলাবৰ কাৰণে সুবিধা হয়, বাকলিখিনি ভালদৰে এৰি আহে। এনেকৈ দুইটা বেঙেনাতে ভালদৰে তেল লগাই ল'ম আৰু ইয়াৰ পিছত গেছত বেঙেনা দুটা পুৰি ল'ম। গোটেইকেইটা ছাইড ভালদৰে উল্টাই উল্টাই পুৰি ল'ব লাগিব। ছাইডবোৰ চেঞ্জ কৰি দিব মাজে মাজে। তলৰ পৰা ওপৰৰ ছাইডটো ভালদৰে পুৰিব লাগিব। এতিয়া এখন চুৰিৰে ভালদৰে এনেকৈ চাব লাগিব, হেঁচি দি পেলাই বেঙেনা সিজিছে নে নাই ভিতৰত। এয়া হৈ গৈছে, বেঙেনাটো সিজিছে। এতিয়া এটা বাউলত থৈ দিম। এইটো বেঙেনাও ভালদৰে পুৰি ল'ম। এতিয়া এই পুৰা বেঙেনাকেইটাৰ ওপৰত গৰম হৈ আছে, গতিকে ঠাণ্ডা পানী ঢালি দিম আৰু প্ৰায় 10-15 মিনিট এনেদৰে ঠাণ্ডা পানীত ইয়াক ঠাণ্ডা হ'বলৈ থ'ম। পুৰা বেঙেনাখিনি ঠাণ্ডা হয় মানে পানীত ভিজাই থলোঁ আৰু এতিয়া বাকীখিনি যোগাৰ এবাৰ চাই লওঁ আহক। এয়া মজলীয়া চাইজৰ দুটা পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, মজলীয়া চাইজৰ দুটা বিলাহী মিহি মিহিকৈ কাটি লৈছোঁ, কেইখিলামান ধনিয়া পাত মিহি মিহিকৈ কাটি লৈছোঁ, 2-3টা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ গোল গোলকৈ। জলকীয়াৰ পৰিমাণ আপোনালোকৰ ইচ্ছামতে কম বেছি কৰি ল'ব সোৱাদ অনুসৰি। আৰু এয়া লৈছোঁ জিৰা পাউডাৰ আধা চামুচ, এয়া লৈছোঁ ক'লা সৰিয়হ আধা চামুচতকৈ অলপ কম, এয়া হালধি লাগিব আধা চামুচ, এয়া লৈছোঁ গৰম মছলা পাউডাৰ আধা চামুচ, এয়া লৈছোঁ গোটা জিৰা আধা চামুচ, নিমখ লাগিব সোৱাদ অনুসৰি, ধনিয়া পাউডাৰ আধা চামুচতকৈ অকণমান বেছি লৈছোঁ, এচামুচতকৈ কম সৰু চামুচেৰে। আৰু এয়া লৈছোঁ কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচতকৈ অকণমান কম লৈছোঁ। এয়া কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি জ্বলা নকৰিব বেছি, অকণমান ৰংটোৰ কাৰণে মই ব্যৱহাৰ কৰিম, কাৰণ অলৰেডি কেঁচা জলকীয়া ইয়াতে ব্যৱহাৰ কৰিম। আৰু এয়া লাগিব ৰিফাইণ্ড অইল বেংগন ভৰ্তা বনাবলৈ। আহক বনোৱা আৰম্ভ কৰোঁ। এয়া গেছত কেৰাহীটো ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া 4-5 টেবুল স্পুন ৰিফাইণ্ড অইল ভালদৰে গৰম কৰি ল'ম। প্ৰথমতে ক'লা সৰিয়হকেইটা ভালদৰে ফুটিবলৈ দিম। এতিয়া ইয়াতে জিৰা দি দিছোঁ, এয়া হৈ গৈছে। এতিয়া ইয়াতে কেঁচা জলকীয়াখিনি দি দিম, অকণমান ভালদৰে ভাজি ইয়াতে পিঁয়াজখিনি যোগ কৰিম। পিঁয়াজখিনি সিজালৈ ইয়াক ভাজি থাকিম। এয়া চাওক পিঁয়াজখিনি অকণমান সিজিছে। এতিয়া ইয়াতে কাটি থোৱা বিলাহীখিনি দি দিম, লগতে নিমখ দিম, হালধি দিম, ভালদৰে মিলাই পেলাই অকণমান সময় বিলাহীখিনি সিজি যোৱালৈ ঢাকন মাৰি সিজিবলৈ দিম। এয়া চাওক বেঙেনাকেইটা 10-15 মিনিট সময় মই ভালদৰে ভিজাই থৈ দিছিলোঁ, ঠাণ্ডা হৈ গৈছে। এয়া বাকলি চাওক, তেল সানি দিয়াৰ কাৰণে বাকলি খুব ধুনীয়াকৈ আৰামত চেলাব পৰা গৈছে। এয়া বাকলি চেলাই ভালদৰে চাফা কৰি লৈ ইয়াৰ ঠাৰিডাল কাটি দিছোঁ আৰু এনেকৈ ফালি চাম, ভিতৰত পোক থাকিব পাৰে, বেয়া হ'ব পাৰে, বেঙেনাটো ভিতৰৰ পৰা গম পোৱা নাযায়। এয়া ভালদৰে ফালি চালোঁ। এতিয়া এনেকৈ অকণমান ৰাফলি চপ কৰি দিম, অলপ অলপ টুকুৰা কৰি ল'ম। এনেকৈ কাটি কাটি ল'লে হৈ যাব। এয়া হৈ গৈছে। ঢাকন গুচাই চাম। এয়া চাওক, গেছ একদম কম কৰি থৈছিলোঁ মই। বিলাহীখিনি ভালদৰে সিজিছে, সিজি গলি যোৱাৰ নিচিনা হৈছে। এতিয়া ইয়াতে কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি দি দিম, ধনিয়া পাউডাৰ, জিৰা পাউডাৰখিনি দি দিম, লগতে গৰম মছলাখিনিও এতিয়াই দি দিম, ভালদৰে মিলাই দিম। মছলাখিনি ভালদৰে মিলাই দিলোঁ। এতিয়া বেঙেনাখিনি, পুৰি থোৱা বেঙেনা কাটি ল'লোঁ যে, সেইখিনি এতিয়া দি ইয়াৰ লগত ভালদৰে মিলাই দিম।
ভালদৰে মিলাই দিলোঁ এতিয়া পটেটো মেচাৰটো লৈ পেলাই এইখিনি ভালদৰে এনেকৈ হেঁচি দিব লাগিব একদম গলি যোৱাৰ নিচিনা হ'ব লাগিব তেতিয়াহে ভৰ্তাৰ সোৱাদটো ভাল হয় আপোনালোকে পটেটো মেচাৰ নাথাকিলে হেতাখনেৰেও এইটো কাম কৰিব পাৰে খুব ধুনীয়াকৈ এইখিনি একদম মিহি হোৱালৈকে মেছ কৰি দিম এয়া চাওক বেঙেনাখিনি একদম ভালদৰে মেছ কৰি দিলোঁ এতিয়া গেছটো একদম কম কৰি দিম আৰু প্ৰায় 2 মিনিট সময়ৰ কাৰণে ঢাকন মাৰি এইখিনি অকণমান ভালদৰে সিজিবলৈ থম ঢাকন গুচাই চাম খুব ধুনীয়া হৈছে বেংগন ভৰ্তাখিনি এয়া চাওক হৈ গৈছে ইয়াৰে ওপৰত কেইখিলামান কাটি থোৱা ধনিয়া পাত দি দিম মিলাই দিম এয়া হৈ গৈছে গেছ বন্ধ কৰি দিম আৰু প্ৰায় 2 মিনিট সময়ৰ কাৰণে ঢাকন মাৰি থম যাতে কেঁচা ধনিয়াৰ যিটো ফ্লেভাৰ সেইটো ভালদৰে ভৰ্তাত মিক্স হৈ যায় আৰু 2 মিনিট পিছত মই আপোনালোকক পৰিৱেশন কৰি দেখুৱাম প্ৰিয় দৰ্শক এয়া বেঙেনাৰ ভৰ্তা বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱালোঁ আপোনালোকে দেখিলে অতি কম সময়তে এই ভৰ্তা বনাই মই আপোনালোকক দেখুৱালোঁ আৰু অতি কম সামগ্ৰীৰে বেছি সামগ্ৰীৰ দৰকাৰো নাই এই ভৰ্তা বনাই দেখুৱালোঁ খুবেই সোৱাদৰ হয় গৰমে গৰমে ভাত সাজৰ লগত বা লুচি ৰুটি বা ব্ৰেডৰ লগতো এই ভৰ্তা খাবলৈ খুবেই সোৱাদৰ হয় টিফিনতো লৈ যাব পাৰে এই ভৰ্তা মই আশা ৰাখিছোঁ আজি মোৰ ৰেচিপিটো চাই আপোনালোকে অতি সোনকালে ভৰ্তা বনাই খাব আৰু কেনেকুৱা লাগিল খাই পেলাই মোক জানিবলৈ কমেণ্ট এটা কৰি নিশ্চয় দিব আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ